Hey dosto, welcome back to my second channel Dimpu's blog. Swagatam janaisu apunalokok eta bohut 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 bohute beshi special video loi. Karon aji mukoli hoi gol Brahmaputra upore re rope way. Bohu opekkhar antot aji uthibo goi asu. To pratham barar karone rope way dekha babu apunaloke. Yes. To eya moi uttor Guwahati asu aru Brahmaputra upore re main Guwahati loi jam he. To ahi palu iar porai ami rope way uthim. Eya ko ahi ese sao rope way. উত্তর গুৱাহাটীর দৌল গোবিন্দ মন্দিরৰ একদম কাষতে এইটোৱে হৈছে ৰোপৱে অফিচ আপোনালোকে ইয়াত আহিব লাগিব তাৰপিছত সৌ তাত টিকেট কাটিব লাগিব লাইন পাতি আৰু টিকেট চিকেট কাটা হোৱাৰ পিছত এনেকুৱাকে অলপমান তললৈকে নামি যাব লাগিব মানে পাহাৰৰ ওপৰত বনোৱা হৈছে এইটো এনেকৈ আপোনালোক আহিব লাগিব লাইন লাইন হ'ব ইয়াত আহি আহি এনেকুৱাকে টিকেটটো ইয়াত দেখাই উঠিব লাগিব তাত আৰু মাত্ৰ সাত মিনিটৰ ভিতৰত পাই যাব মেইন গুৱাহাটী এইখন নৰ্থ গুৱাহাটী এইখন কি গুৱাহাটী বুলি কয় এইটো নৰ্থ গুৱাহাটী বুলি কয় অ সেইখন মেইন মেইন গুৱাহাটী মেইন গুৱাহাটী পাই যাব তো এতিয়া যোৱাৰ আগত অলপমান এয়া জয়ন্ত দা আছে দাদা টকাটো কেনেকুৱা হ'ব টিকেটটো টিকেটটো তাৰমানে এবাৰ যদি যায় 60 টকা অহা যোৱা কৰিলে 100 টকা আৰু ছেফটিৰ কথা একদম চিন্তা কৰিবই নালাগে ফুল ছেফটি আছে ইয়াত মই প্ৰচেছবিলাক ধুনীয়াকৈ আপোনালোকক দেখাই দি আছোঁ হ'লেও যদি কিবা কাৰণত যদি কিবা প্ৰব্লেম হয় ধৰক মানে এতিয়া ধৰক দাদা এইটো মাজত কিবা কাৰণত কিবা জাম হৈ গ'ল ৰখি গ'ল ৰেস্কিউ কিবা থাকিবনে নে কোনো ৰেস্কিউ কৰা এখন এখন হেৰি আছে আচ্ছা আচ্ছা লগে লগে ৰেস্কিউ কৰি লৈ এখন গুচি যাব মানে তেনেকুৱাতো কোনো কথাই নাথাকে বেয়া হোৱাৰ অ হ'লেও যদি কিবা হয় ৰেস্কিউ আছে ন' টেনচন এতিয়া দাদা কিমান মানুহ যাব পাৰে একবাৰত কথা পাতিলে নদীটোৰ সেইপাৰে থকা মানুহজনৰ লগত যে সকলো ঠিকে আছেনে সকলো ঠিকে আছে তো এই ঘৰটোত বহিব চুইচ টিপি দিব আৰু এনেকৈ দৰজা খুলে খুল খুল খুলি যাব ভিতৰত সোমাই যাম ভিতৰত খুব আহল বহল দেখিছেনে কি ধুনীয়া এইডাল এনেকে থাকিব নেকি এইডাল এইডাল তাৰমানে ওপৰলৈ উঠি গৈ এই বতাহটো ফুটিব পাৰি এনেকে লৈ এইটো ফুটি দিব পাৰি এই বস্তুটো মানে কৰিব পাৰি আচ্ছা আচ্ছা এনেকে খুলি অ হেৰি কৰিব আচ্ছা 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 এইটো আপোনাৰ ইয়াত মানুহ থাকিব কিবা কাম কৰিব লাগিলে তাতে এইটো ৰখাই লৈ ফেলা কাম কৰে মানে এনে যেতিয়া চলি থাকিব এইটো বস্তু বন্ধ কৰি থৈ থব আচ্ছা আচ্ছা এইটো খুলি পিনে থৈ দিব পাৰি আৰু আমাৰ এইটো বন্ধ হৈ গ'ল মানে একবাৰ বন্ধ হোৱাৰ পিছত আৰু খুলিব নোৱাৰি এতিয়া এনে একবাৰ জখলাৰে উঠি ওপৰত কি আছে চাওঁ ৰ'ব সেইটোত সেইটোৱে ওপৰৰ পৰা ইয়াৰ পৰা আৰু বেছি মজা লাগিলহেঁতেন কিন্তু এইটো খুলিব নিদিয়ে দিয়কচোন ছেফটিৰ কথা আছে ইয়াৰ পৰা তাবাও লাগিলহেঁতেন দিয়ক আৰু এয়া চাওক বোম বোম হাতীৰ চিকলহেন ৰছি মানে এইকেইডালে টানি লৈ যায় এইকেইডালে উপঙাই ৰাখে আৰু এতিয়া চলা আৰম্ভ হ'ল লাহে লাহে গৈ আছোঁ লুইটৰ মাজলৈ চাওক এইটো হৈছে ভাৰতবৰ্ষৰ মই অসমৰ কোৱা নাই ভাৰতবৰ্ষৰ সকলোতকৈ দীঘল নদীৰ ওপৰেৰে সজা ৰোপৱে ছিষ্টেম প্ৰায় 2 কিলোমিটাৰ কিবা 1820 মিটাৰ নাকি মানে প্ৰায় 2 কিলোমিটাৰ ক'ব পাৰি স্পীড মানে প্ৰথমতে স্পীড নলয় অলপমান যোৱাৰ পিছতে স্পীডটো লৈ লয় তো আজিৰ পৰা গুৱাহাটীত চাব লগা বস্তুৰ লিষ্টখনত এইটো অন্তৰ্ভুক্ত হৈ গ'ল গুৱাহাটীত আহিলে এইটোত নুঠাকে নাযাব তো আপোনালোকো অহা আৰম্ভ কৰি দিয়ক আৰু অহাকালিৰ পৰা আজিটো উদ্বোধন হৈ গ'ল মাত্ৰ এই 2 দিনমান তামাম ভিৰ হ'ব মই এইটো ভালদৰে জানো পুৰা তামাম ভিৰ হ'ব সেইকাৰণে অলপমান জলদি আহিব লাইন পাতিব লাগিব না আৰু আপোনালোকে উমানন্দটো পুৰা ডাইৰেক্ট ওপৰৰ পৰা দেখা পাব নহয় জানো উমানন্দৰ আগত কি ক'লে এইটো উৰ্বশী মানে দ্বীপ এইবিলাক সৰু সৰু নদী দ্বীপ আৰু এয়া পালো প্ৰথমটো খুঁটা দাদা টোটেল খুঁটা কিমানটা আছে চাৰিটা খুঁটা আছে ব্ৰহ্মপুত্ৰৰ মাজত এটা উমানন্দৰ পুৰা মাজতে আছে কেনেকুৱা এটা ফিউ লাগিছে চাওক ৱাহ
ব্ৰহ্মপুত্ৰৰ ইমান ধুনীয়া ইমান ভয় লগা ৰূপ মই কেতিয়াও দেখা নাছিলোঁ। সৌখন জাহাজ আহি আছে চাওক, কি ক'ম মই আৰু, ইয়াতকৈ মানে ধুনীয়া ভিউ দেখা নাছিলোঁ অসমৰ। এয়া চাওক কালাৰটো চাওক, পানী আৰু আকাশৰ কালাৰ মিক্স হৈ গৈছে। আৰু সৌখন হ'ল উমানন্দ। দাদা উমানন্দ ষ্টপিং নিদিয়ে নেকি? নাই নাই, সেইটো ষ্টপিং নাই, চিষ্টেমটো কৰিব পৰা যায় নে? চাওক গুৱাহাটীৰ এই ৰোপৱেত বাকচ দুটা আছে, মানে কেবিন, এটাততো আমি উঠি আছো আৰু এটা সৌফালৰ পৰা আহি আছে, মানে এটা যোৱা এটা অহা, এটা যোৱা এটা অহা, দুয়োটাই একেলগে কাম কৰি থাকিব। আৰু এই তিনিডাল যে ৰছী দেখিছে, তাৰে মাজৰ ৰছীডালে আমাক টানি টানি লৈ গৈ আছে, মাজৰ ৰছীডাল গৈ আছে আৰু বাকী ৰছী দুডালে দাঙি ধৰি আছে ছাপৰ্টৰ কাৰণে, দেখিছে এনেকুৱাকে বেয়া স্পীড। আৰু এইটো হৈছে উমানন্দ, যিসকলে দেখা নাছিল চাওক, প্ৰথমবাৰৰ কাৰণে আপোনালোকে উমানন্দ এনেকুৱাকে ওপৰৰ পৰা দেখিছে, সেইটো উমানন্দ মন্দিৰ দেখাই দিছোঁ চাওক। বৰ্তমান বাৰু উমানন্দ মন্দিৰ বন্ধ আছে, এইটোৱে এই পৃথিৱীৰ সকলোতকৈ সৰু নদীদ্বীপ এইটো, মানে মানুহ থকা, যদি কেতিয়াও অহা নাই চাই যাব আহি। আৰু আৰু সৌটো যে আপোনালোকে দেখিছে, এইটো উৰ্বশী নহয় জানো, এইটো এটা লেবেল আছে হা, সেই লেবেলটোত লগে লগে যদি পানী আহে কি হ'ব, নতুন শৰাইঘাট দলংখন উদ্বোধনী কৰাৰ পিছত তাতে চেলফি উঠা মানুহৰে কেনে ভিৰ, ইয়াততো আৰু কি কম, মানে অহাকালিৰ পৰা চেজ দে আৰু। ওপৰৰে অহা সপোনটো পূৰণ হ'ল, আশা আছে তলেৰেও একদিন যাম, মানে এই সুৰংগ যে কিবা পানীৰ তলেৰেহে পৰিব, এইটোতো যোৱাৰ আশা আছে, ওপৰততো বাৰু ঠিকেই হ'ল। আৰু উত্তৰ গুৱাহাটীৰ পৰা আহি হোৱা হৈছে মেইন গুৱাহাটী, ওপৰলৈ গুচি যায়। এই তাঁৰডাল টানি আছে ন, আচ্ছা আচ্ছা, তো আপোনালোকে যদি গুৱাহাটীৰ পৰা আহিব ইচ্ছা কৰে ৰোপৱেত উঠি, ইয়াত আহিব লাগিব এইটো বিল্ডিঙত কাছাৰীত থকা। আৰু এতিয়া পুনৰ সেইফালে যাম, কিন্তু যোৱাৰ আগতে আপোনালোকক এই যিটো অফিচ আছে অফিচটো অলপমান দেখাই দিছোঁ, যে কেনেকুৱা বাথৰুম লেট্ৰিন বা কেনেকুৱাকে ক'ত কি টিকেট চিকেট আপোনালোকে কাটিব পাৰিব সকলোবোৰ দেখাই দি আছোঁ, ৰ'ব অট'মেটিকলি খোলা যাব, ৱাও। আৰু এতিয়া ইয়াত লিফ্ট আছে, সেইটোত বাৰু লিফ্ট নাই কাৰণ সেইটো পাহাৰৰ ওপৰত বনোৱা হৈছেতো, নৰ্থ গুৱাহাটীৰ সেই মানে সেই টেকঅফ একেই হ'ব টেকঅফ লেণ্ডিং, কিন্তু ইয়াত যিহেতু পাহাৰ নাই সেইবাবে ইয়াত ধুনীয়াকৈ লিফ্ট চিফ্ট বনাই দিয়া আছে, লাক্সাৰিয়াছ ফেচিলিটি। ৰ'ব ৰ'ব ৰ'ব, লিফ্টত উঠাৰ আগত অলপমান কাছাৰীখন আপোনালোকক দেখাই দিওঁ, মানে আইডিয়াটো হ'ব তেতিয়াহে যে ক'ত আছে এই টেকঅফ লেণ্ডিং অফিচটো গুৱাহাটীৰ। এইটো মেইন ৰাস্তা দেখিছে, আৰু এইবিলাক চাওক বগা বগলি, মানে কাছাৰীত পৰে ন সদায় সদায় সদায়, এইটো সদায় দেখিবলগীয়া পাব আপোনালোকে, তো কাছাৰীত ইয়াতে এতিয়া আহক পুনৰ আমি অলপমান তলত গৈ পিনে দেখাই দিওঁ। এতিয়া অলপমান বাহিৰৰ পৰা এইটোৱে হৈছে সেইটো অফিচ, য'ত উঠি মানে য'ত য'ত টিকেট কাটি তাত উঠি উত্তৰ গুৱাহাটী যাব পাৰিব, চব পাৰ্কিং, এয়া চব পাৰ্কিং হ'ব ইয়াত পুৰা গাড়ীৰ, আৰু তাত কিবা ৰেষ্টুৰেণ্টৰ ব্যৱস্থা হ'ব নেকি আন্দাজ। এতিয়া টিকেট ক'ত কাটিব সেইটো দেখাই দিছোঁ গুৱাহাটীৰ, এনেকুৱাকৈ আহি ইয়াত টিকেট কাটিব, 56 কৰোৰ টকা বাজেট লৈ নিৰ্মাণ কৰাৰ ওপৰ এইটো, এয়া হ'ল টিকেট কাউণ্টাৰ। আৰু তাৰপিছত টিকেট লৈ ইয়াত আহক, অ নাই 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 ইয়াত আহিব নালাগে, এইটো ইঞ্জিন ৰুমহে, মইহে আহিছোঁ ইয়াত ইঞ্জিনটো দেখাবলৈ। এইটো মেচিনে এই বোম চকাটো ঘূৰাই, আৰু এই চকাটোৱে সেই ৰছীডাল সেই কৰে, আৰু সেইটোৱে সেই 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 কৰি বাকচটো লৈ যায় টানি, বুজিলে? আৰু তাৰপিছত টিকেটটো লৈ আপোনালোকে এইফালে সোমাব লাগিব। আৰু বৰ্তমান যিহেতু কৰোণা টাইম চলি আছে সেইবাবে ইয়াত মানে টেম্পাৰেচাৰটো জুখিব, জোখাৰ পিছতহে আপোনাক যাব দিব। মই এনেকৈ গ'লে আচ্ছা, তো মেটেলো বোমা চোমা নিছোঁ যদি গম পাব, আৰু আৰু কৰোণা টেষ্ট হোৱাৰ পিছত ইয়াত ছিকিউৰিটি টেষ্ট, বাপৰে প্লেইনত ক'ত পৰ্দা লগাব, পৰ্দাৰ পাছফালে চেক কৰিব, লেডি ছিকিউৰিটি জেন ছিকিউৰিটি গোটেইখিনি আছে, ৱাও। ছিকিউৰিটি চেক হৈ যোৱাৰ পিছত আপুনি লিফ্টলৈকে যাব লাগিব,
মানে বোর্ডিং পাস পালে বলি ধরক আর এটা কথা ইয়াত মানে অল ব্যালেন্সিং তো রাখিব লাগিব মানে গতে কেইটা মানুহ যদি হেইফালে গুছি যায় হেইফালে হালি যাব তো অলপমান ধুনিয়াকে ব্যালেন্সিং রাখি ইয়াত উঠিব আপোনালোক গতে কেইটা সাউক এই যেটো রোপওয়ে প্রজেক্ট 2007 চন মানতে ফার্স্ট আরম্ভ কৰিছিল কিন্তু বিভিন্ন কারণত মাঝে মাঝে স্টপ হৈ থাকিল কিন্তু হেখত গৈ ফাইনালি সাকসেসফুল এয়া সাউক ব্রহ্মপুত্রৰ ধুনিয়া রূপ এটা কথা কিন্তু এইটোত আপুনিয়ে অনলি আহিব পাৰিব আপোনাৰ বাইক চাইকেল লৈ আহিব নোৱাৰে কিন্তু নাওত পাৰে আৰু কিন্তু কিমানবাৰ মান অহা যোৱা কৰিব কিমানবাৰ মানে কি ইয়াতে ধৰা টিকেট কাটিলে সিফালে টিকেট কাটিলে তাৰ মানে মানুহ নামিব ভৰ্তি হ'ব লগালগ নন ষ্টপ দিব নন ষ্টপ দিব আচ্ছা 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 তো ইয়াত কোনো হেই নাই আপোনালোক আহিলে উঠিব পাৰিবই যে নাওত দৰে নহয় মানে যে এখন গোল আৰু দুটা বজাত এখন আছে টাইম নহয় টাইম তেনেকুৱা নহয় নন ষ্টপ অহা যোৱা কৰি থাকিব সকলোতকৈ মজা কথা কি জানেনে নৰ্থ গুৱাহাটীৰ যিটো স্থানলৈ লৈ যাব সেই স্থানটোৰ একদম পিছতে দৌল গোবিন্দ মন্দিৰ মানে আপোনালোকে যদি গুৱাহাটীৰ পৰা এনে এপাক উঠিব ইচ্ছা কৰে যাওক দৌল গোবিন্দ মন্দিৰ চাওক আৰু এইটোতে আহি যাওক একদম আল্টিমেট মানে আৰু ইয়াত আপোনাৰ 2560 কেজি ধৰে আৰু টোটেল 32টা মানুহ লিখাই আছে এতিয়া নৰ্থ গুৱাহাটীৰ অলপমান মুটি লওক বৰ্তমান একদম চিকচিকা হৈ আছে বাথৰুমবিলাক আপোনালোকে প্লিজ মই হাত জোৰ কৰি মিনতি কৰিছোঁ প্লিজ লেতেৰা নকৰিব পিক চিক নেপেলাব ইয়াত আৰু এতিয়া মুটি লওক আৰু লগতে ইয়াত আছে VIP ৰুমো মানে কি ধৰক কাৰোবাৰ মূৰ ঘূৰাই গ'ল তেনেকুৱা থাকে ন নদী দেখি মূৰ ঘূৰাব পাৰে ইয়াত সকলো ব্যৱস্থা আছে ডক্টৰ চক্টৰ ব্যৱস্থা আছে বম টিভি আছে কিমান ইঞ্চি এইটো সঁচাকৈ কিমান ইঞ্চি টিভি এইটোৱে টিভি না চিনেমা হলে এইটো দামে চোন 4,00,000 হ'ব কি দিবি কথা আপোনালোকে লক্ষ্য কৰিব ইয়াত অহাৰ লগে লগে অলপ ঠাণ্ডাটো হেৰি হৈ যায় মানে গুৱাহাটীতকৈ ইয়াত অলপমান বেছি ঠাণ্ডা এইখন টাউন না আৰু ইয়াত পাৰ্কিঙৰ ব্যৱস্থা আছে আৰু তাৰ দৌল গোবিন্দ মন্দিৰটো কোনটো এইফালে পিছফালে আছে ৰাস্তাৰে গ'লেতো সেনেকুৱাকে আৰু এইফালেও আৰু মোক অজিত দাই বড়ো সম্প্ৰদায়ৰ আৰনাই এখন গিফ্ট দিলে বহুত বহুত ধন্যবাদ অজিত দা অজিত দাৰ কাৰণে এই ভিডিঅ'টো সম্ভৱ হ'ল আপোনালোকে অজিত দাৰ এটা চেনেল আছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক এই ভিডিঅ'টো তলৰ ডেচক্ৰিপশ্যনত লিংকটো আছে মানে ইণ্টাৰভিউ টাইপৰ চেনেল আৰু ছাবস্ক্ৰাইব কৰি দিব